Hey, bro, what's that? No, you do. Doctor, because of that, আবাহনত এই তিনি বছৰ হ'ল মা কালীৰ পৰা মা কালী তাৰপিছতে মই মাৰ ছোৱালী মাধুৰী মোৰ নাম আৰু মই যিমান বছৰ থিয়েটাৰত থাকিলোঁ মই মাৰ ছোৱালীয়ে জনপ্ৰিয়তাৰ সকলো মানে সময়ৰ সকলো শিখৰ স্পৰ্শ কৰিছিলে যোৱা বছৰ গতিকে আমাৰ আবাহনৰ পৰিয়ালবৃন্দৰ এটা সাংঘাতিক মনত এটা মানে ভয় ভাৱ আছিলে যে যেতিয়া সফলতা বহুত বেছি পৰিমাণে পোৱা যায় জনপ্ৰিয়তা পোৱা যায় সেই লেভেলটো ক্ৰছ কৰাটো বৰ টান হৈ যায়গৈ আৰু মই নিজে বিশেষকৈ মই ঈশ্বৰৰ ওচৰত মানে খুব ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এনেকুৱা এটা আকৌ সুবিধা আহিলে মাধুৰী মোৰ নাম নাটকখনৰ যোগেদি এটা খুব সুন্দৰ স্ক্ৰিপ্ট বনাইছে অভিজিত ভট্টই আমি প্ৰত্যেকজন শিল্পী কলা কৌশলীয়ে তাক অতি সুন্দৰকৈ অতি নিয়াৰিকৈ উপস্থাপন কৰিবলৈ চেষ্টা কৰিছে মায়ে যায় নামঘৰলৈ
তুমি তোমার বার্থডে পাতা মায়ে আকৌ সেইদিনাখন মাকৰ ঘৰলৈ গুচি যায় কি পকি আছ তুমি সদায় সদায় মদৰ গিলাচ লৈ বহি ভাল পাইছিলা মায়ে আকৌ বটলবোৰ ভাঙিহে ভাল পাইছিল তুমি মাক মাৰিবলৈ খেদি গৈছিলা মায়ে তোমাক ঝাৰু লৈ খেদিছিল তাৰ মনে মনে থাকিলে নে অ পৰুৱা ইয়াৰ কথাবোৰ মই আৰু শুনি থাকিব নোৱাৰো মই আহিলো হেয়া দেখিলে পাপা কেনেকৈ পলাই গ'ল মই কিন্তু এটা মিছা কথা কোৱা নাই একদম মা মা আজিকালি ঘৰৰ পৰা নোলায় ভিতৰৰ সেই প্ৰতিবাদী মানুহজনীক সুমুৱাই ৰাখি দিছো বহুতে মাক পাগল হোৱা মানুহ কয় কিন্তু মই জানো প্ৰতিবাদ কৰি যেতিয়া কামত নাহে তেতিয়া মাৰ দৰে বহুতেই হতাশ হৈ যায় নাই মোৰ মাৰ কথা কৈছিলোঁ তোমাৰ দেউতাৰ আগত মাৰ লগতো মোৰ শব্দৰ বহুখিনিয়ে মিল আছে আরে বাজার তই কি ভাবিছিলি তহঁতক কামত লগাই থৈ মই কি ভৰিৰ ভগা হাতী জোৰা লগাই থাকিম আরে সিমানো কাম সুন্ময় নহয় এসপ্তাহ দুদিনৰ জেগাত পুৰা এসপ্তাহ লগাই দিছ তাইক বিচাৰিবলৈ কিন্তু আজিলৈকে তাইৰ নুম নেগুৰু বিচাৰি নাপায় খুব ভাল লাগিছে কেৰেক্টাৰটো কৰি আৰু বহুত বছৰ মই প্ৰস্তুতি পাৰ লগত কৰিছোঁ খুব ভাল আৰু খুব ছাপৰ্টিং হয় খুব গোটেই এটা টিম ৱৰ্ক আমি কৰি খুবেই এনজয় কৰিছোঁ আৰু কেৰেক্টাৰটো সঁচাকৈ খুব ভাল কেৰেক্টাৰ অকল মোৰ বুলিয়ে নহয় আটাইকেইজনে আমাৰ খুব ভাল ভাল কেৰেক্টাৰ আৰু চবেই নিজৰ নিজৰ কেৰেক্টাৰটো দিব বিচাৰিছে যিমান পৰা ট্ৰাই কৰিছোঁ 100% দিবলৈ ইমান বছৰ মই তোক বহুত বিচাৰিলো ফুল বিচাৰি বিচাৰি হাইৰাণ হৈ গৈছো হ'ব জানিবা তোক তোক লগ পোৱাৰ সুযোগটো পালো কিয় লগ পাব লাগে তই মোক কি বিচাৰি আহিছ তই মোৰ ওচৰত প্ৰেম মৰম ভালপোৱা তাৰে সেইবোৰ যে কেতিয়াবা বিসৰ্জন দি তোৰ ফুলন আজি আহি মাধুৰী হৈছেহি তই তই পাহৰি গৈছ নেকি মই তোক পাহৰিব নোৱাৰো কিন্তু মই পাহৰি গৈছো তোৰ কথা ভাবি ভাবি মই কোনোদিন কান্দি থকা নাই তোক লৈ মই কোনোদিন সপোনো দেখি থকা নাই তথাপিও তই এনেকৈ হঠাৎ হিৰোটো হৈ আৱিৰ্ভাৱ হ'বলগা হ'ল কিয় হা বৰ একেবাৰে দিৱানা হৈ দেখুৱাইছ নহয় বৰ একেবাৰে দেৱদাস হৈ দেখুৱাইছ নহয় কিন্তু তোৰ সন্মুখত থিয় হৈ থকাজনী মাধুৰী হয় তোৰ লগত এতিয়া মই ৰাক্ষস ৰাক্ষস খেলিম হেণ্ডছাম ৰাক্ষস Ah!
ভাল নাটকৰ দৰ্শক সদায় থাকে আৰু আবাহনৰ নিজস্ব এটা মৰ্যাদা আছে, স্বকীয়তা আছে আৰু পাঠশালাত বিশেষকৈ পাঠশালাবাসী ৰাইজে আবাহনক ইমান মৰম মাতি আজি অতি যুগৰ পৰা দি আহিছে আৰু এই এনেকৈ যে দৰ্শক প্ৰচণ্ড গৰমকো নেওচি হিল্লোল ভাঙি আহিছে, আমাৰ এই কষ্টখিনি সাৰ্থক হোৱা যেন আমাৰ অনুভৱ হৈছে। কাৰণ প্ৰত্যেকজন শিল্পীয়ে বহুত কষ্ট কৰে ষ্টেজটোৰ ওপৰত, গতিকে এই দৰ্শকৰ হাত চাপৰি দৰ্শকৰ এপ্ৰিচিয়েশ্যনটোৱে আমাৰ চিৰকাম্য। নমস্কাৰ, প্লিজ আমাৰ চেনেলৰ ভিডিঅ'টো চাই আনন্দ উপভোগ কৰক আৰু অধিক ভিডিঅ' চাবলৈ আমাৰ চেনেল ছাবস্ক্ৰাইব কৰক, লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব। সুখুৱে সুমিলে।